সন্ধিয়া ৰাতি 9 বজাত সেই সময়সীমা ধাৰ্য কৰি দিয়া হৈছে সেই বিধায়কজনক হয় তেখেতক সেই সময়সীমা কাইলৈ ৰাতি 9টা বজাৰ ভিতৰত সেই সময়সীমা ধাৰ্য কৰি দিয়া হৈছে কাইলৈ ৰাতি 9 বজাৰ ভিতৰত তেখেতক লাই ডিটেক্টৰ আনি মই বিচা কথা কৈছো বুলি তেখেতক প্ৰমাণ কৰিবলৈ প্ৰত্যাহ্বান জনোৱা হৈছে আৰু যদি এই প্ৰত্যাহ্বান গ্ৰহণ কৰিব নোৱাৰে তেতিয়াহ'লে তেওঁৰ ওপৰত আইনগত ব্যৱস্থা গ্ৰহণ কৰিম 5 তাৰিখৰ ভিতৰত মই আৰু এটা কথা কৈ দিব খুজিছোঁ আপোনালোকক মই এটাই কথা ক'ব খুজিছোঁ যে এ আই ডি এফে এতিয়া কৈ আছে যে তেওঁলোকে বিজেপিক ভোট দিয়া নাই মই চেলেঞ্জ কৰি ক'ব পাৰোঁ যে এ আই ডি এফৰ 7জন বিধায়কে বিজেপিক ভোট দিছে যদি এইটো নহয় বুলি তেওঁলোকে প্ৰমাণ কৰিব খোজে এটাই কাম কৰক বেলেগ একো কৰিব নালাগে এটাই কাম কৰক সেয়া হ'ল তেওঁলোকে কোৰ্টত আবেদন কৰি তেওঁলোকৰ 15জন বিধায়কৰ যি বেলট পেপাৰ সেই বেলট পেপাৰ ৰাজহুৱা কৰি দিয়ক 15জন বিধায়কৰ যদি বেলট পেপাৰ ৰাজহুৱা কৰি দিয়ে লগে লগে গোটেই গুমৰ ফাঁক ওলাই পৰিব মই প্ৰত্যাহ্বান জনাইছোঁ প্ৰত্যাহ্বান আৰু লগতে মই এই প্ৰত্যাহ্বানো জনাইছোঁ যদি এ আই ডি এফে তেওঁলোকৰ 15জন বিধায়কে কাক ভোটদান কৰিলে তাৰ বেলট পেপাৰ ৰাজ্যসভাত কাক ভোটদান কৰিলে তাৰ বেলট পেপাৰ তেওঁলোকে মুকলি কৰি দিব পাৰে ৰাজহুৱা কৰি দিব পাৰে তাৰ কাৰণে যদি দৰকাৰ হয় কোৰ্টলৈ গৈ তেওঁলোকে ৰাজহুৱা কৰি দিব পাৰে তেতিয়াহ'লে ৰাইজৰ দলৰ একমাত্ৰ বিধায়ক হিচাপে ময়ো মানে মোৰ কোৰ্টলৈ গৈ সেই একেখন আবেদনত এ আই ডি এফৰ যিখন আবেদন থাকিব তাতে মই এটা এফিডেভিট দি ময়ো মোৰ আৰু বাকী যিসকল কংগ্ৰেছৰ বিধায়ক আছে তেওঁলোককো মই আবেদন জনাম যে সকলোৱে তাতে এফিডেভিট দি সকলোৱে বেলট পেপাৰবিলাক ৰাজহুৱা কৰি দিব লাগে তেতিয়াতো দুধ কা দুধ পানী কা পানী হৈ যাব না গতিকে মই ভাবোঁ যে এ আই ডি এফে এতিয়া বেছি চটপটাই থাকি একো লাভ নাই এ আই ডি এফে বিজেপিক ভোট দিছে এইবাৰ ৰাজ্যসভা নিৰ্বাচনত এ আই ডি এফ আৰু বিজেপিয়ে একেলগতে খেলিছে এ আই ডি এফ বিজেপি ভাই ভাই গতিকে এই মুহূৰ্তত যদি সাহস আছে প্ৰত্যাহ্বান গ্ৰহণ কৰি এ আই ডি এফে তেওঁলোকৰ বেলট পেপাৰ ৰাজহুৱা কৰিবৰ কাৰণে তেওঁলোকে প্ৰত্যাহ্বান গ্ৰহণ কৰক ধন্যবাদ।